নমস্কাৰ। আজি মোৰ স্বৰচিত কবিতাৰ বিষয় ক্ষণস্থায়ী। দুবৰিৰ গছকত সৰি পৰা মোৰ সপোনবোৰে, দুবৰিৰ গছকত সৰি পৰা মোৰ সপোনবোৰে, দগা পাল্লাৰ জোখত জীৱনৰ বাটটো যে আজি তলমল হৈ পৰিছে। ফুলৰ সমাহাৰত প্ৰতিটো সম্পৰ্কই বিচাৰিছে ন্যায্য সন্তুষ্টি। প্ৰতিটো স্তৰেই যে ঋণত পোত খাই আছে। পিতৃ মাতৃ ঋণত ডিঙিলৈ পিন্ধিছে দায়িত্বৰ গাইতে। সংসাৰৰ সুৰুঙাবৰত জোৰাতালিৰ আগলিত বেজী সূতাই নতা হ'ল। প্ৰেমৰ বন্তি গুচি পচোৱা বতাহৰ আগি আগি দৌৰিছে। হাত বাউলি মাতিছে, সোঁৱৰাই দিছে প্ৰতিটো সম্পৰ্কই, সোঁৱৰাই দিছে প্ৰতিটো সম্পৰ্কই ভুলবশতহে গঢ়ি উঠিছিল। স্বাৰ্থৰ আঁৰত লুকাই থকা প্ৰতিজনেই মায়াৰ আৱৰণ খুলি পেলায়। হৃদয়ত যেতিয়া আঁচোৰ পৰে, মগজুত তেতিয়া নতুন নতুন বিস্ৰপণ হয়। বাগেন্দ্ৰিয়ৰ কৰ্কশতাত সকলো থানবান হৈ পৰে। প্ৰেম আৰু মৰম, দয়া আৰু ক্ষমা, ঈৰ্ষা অহংকাৰ, এখনেই দগা পাল্লাত য'ত বাৰে বাৰে জোখমাখবোৰত আউল লাগি যায়। বাৰে বাৰে মোক কোৱা হয়, ধৰণীৰ কোলাত যে বিচৰণ কৰিছা সেয়া ভুলবশতহে। সম্পৰ্কৰ যে গাঁঠিবোৰ বান্ধিছোঁ সেয়াও অস্থিৰ মুহূৰ্তৰ ছিঙি যোৱা তাকৰি সূতাৰ বান্ধিব নজনা গাঁঠে মাথো। গ্লানিৰ প্ৰাচীৰখন বনজুয়ে মাথো নিকা কৰি গৈ থাকে,